Hello everyone, আপোনালোক সকলোকে ইউনিভাৰ্চিটি গাইড ইউটিউব চেনেললৈ স্বাগতম জনাইছো। মই পৰিস্মিতা গোস্বামী আৰু মই ৰিসাৰ্চ স্কলাৰ ফ্ৰম গুৱাহাটী ইউনিভাৰ্চিটি। এতিয়া আমি আজি ডিসকাস কৰিম about what is UGC NET. So UGC NET কি হয়, ইয়াত কি প্ৰসেস আছে, এলিজিবিলিটি ক্ৰাইটেৰিয়া কি, তাৰে কি সাৰ্টিফিকেশন আছে, আমি কি স্কলাৰশিপ এমাউন্ট, ফেলোশিপ এমাউন্ট আমি কি পাওঁ, গুটেখিনি কথা আমি আজি ইয়াতে ডিসকাস কৰিম। So let's see what is UGC NET. So আমি প্ৰথমতে জানিব লাগিব যে UGC মানে কি হয়, ইউনিভাৰ্চিটি গ্ৰান্ট কমিশন। So এইটো এটা স্ট্যাচুটৰী অৰ্গানাইজেশন from government of India আৰু এইটো ইউনিভাৰ্চিটি গ্ৰান্ট কমিশন ইন শৰ্ট we call it as UGC. So কি কৰে, আমাৰ যিখিনি এক্সামিনেশন কন্ডাক্ট হয় বা যিখিনি ইউনিভাৰ্চিটি ৰিলেটেড টিচিং প্ৰসেসেস আছে গুটেখিনি হ্যান্ডেল কৰে কোনে, UGC ইউনিভাৰ্চিটি গ্ৰান্ট কমিশনে। আৰু তাৰে আন্ডাৰ মানে তাৰে ভিতৰত নেশ্যনেল টেষ্টিং এজেন্সি বুলি এটা এজেন্সি আছে। সেই এজেন্সিটো কৰে কি, that whatever examinations we are having, সেই examinations বোৰ কন্ডাক্ট কৰা দায়িত্বটো হ'ল নেশ্যনেল টেষ্টিং এজেন্সি। এণ্ড নেশ্যনেল টেষ্টিং এজেন্সি আমাৰ এক্সামিনেশন কন্ডাক্ট কৰে যিটো আমি কওঁ UGC NTA NET। ফাইন। সো UGC NTA NETত আমাৰ কি আছে, দুটা আমি এতিয়া ডিফাৰেন্সিয়েট কৰিম that NET কি হয়। NET কি হয়, National Eligibility Test. So what is National Eligibility Test? That means আমি নেটৰ এতিয়া আমি আগলৈ পঢ়িম that নেটৰ তিনিটা ক্ৰাইটেৰিয়া আছে actually. So সেই তিনিটা ক্ৰাইটেৰিয়াত আমাৰ কি থাকে, that we can study as research scholar, we can net থাকিলে আমাৰ বা National Eligibility Test যিখন সাৰ্টিফিকেট থাকে আমাৰ লগত, সেইখন থাকিলে আমি এলিজিবল হৈ যাওঁ for being an assistant professor আমি হ'বলে আমি এলিজিবল হৈ যাওঁ। লগতে আমি কি কৰিব পাৰো, আমাৰ ৰিসাৰ্চ ইন দা ডেফিনিট আমাৰ যেটো পাথৱে আছে আমি সেই পাথৱেটো ৰিসাৰ্চ কেৰি ফৰৱাৰ্ড কৰিব পাৰো। ঠিক আছে, ইয়াৰ লগতে এটা আমাৰ বেনিফিট কি হয়, that যদি আমি নেটৰ লগত JRF টো লৈ লওঁ, that is junior research fellowship, then আমি কি হয়, that whatever research we are carrying on, তাৰে আমি কি হয় এটা এমাউন্ট পাওঁ। ঠিক আছে, so now national eligibility test আৰু এটা আছে state levels বা state eligibility test. We should know what is the difference between both of them. So now national eligibility test টো হৈছে কি, যেটো national levelত আমাৰ কন্ডাক্ট কৰা হয়, আৰু state level eligibility test যেটো আমাৰ state levelত হয়, that is আমি অসমত আমাৰ যেটো হয় স্লেট বুলি আমি যেটো কওঁ। সো ইয়াতে ডিফাৰেন্স এইটোৱে that অলপমান তোমাৰ ৰিজনাল লেভেলৰ যিখিনি ইনফৰমেশন আছে সেইখিনি ইয়াতে আমি অলপ বেছিকে আমি ষ্টাডি কৰিব পাওঁ, whereas national eligibility testত আমাৰ গোটে overall ইন্ডিয়াৰ যিখিনি আমাৰ syllabus আছে we covered, but syllabus প্ৰায় সেমে হয়, but অলপ ৰিজনাল লেভেলত অলপ ডিফাৰেন্সিয়েটটো ইয়াতে আমি কৰিব পাৰো if slate examination. So this is about what is UGC, what is NTA, and what is NET, and what is slate. ইয়াতে আমি এতিয়া চাম reservation category fees and seats. So ইয়াতে তুমি fees যদি দেখিছা, that for মানে NET দিব কাৰণে that NET বা JRF যেটো আছে আমাৰ জেনাৰেলৰ যিখিনি fees হয়, this is the information that we have taken from the last মানে যি আমাৰ NET হৈ গৈছে in June, this June. So according to that জেনাৰেলৰ কাৰণে আমাৰ কি হয় 1150 rupees. Okay, application form খনৰ কথা মই কৈ আছো। ফাইন। নেক্সট ইয়াতে তুমি ক্যাটেগৰিজ পাবা। সো EWS ক্যাটেগৰি, ঠিক আছে, নেক্সট OBC, এই দুটা ক্যাটেগৰিৰ কাৰণে আমি কিমান দিব লাগিব পইচা, that is 600. ফাইন। এন্ড নেক্সট ইয়াতে SC ST and physically handicapped, ঠিক আছে। সো PWD কোটা 325. So this is the amount 1150, ইয়াতে 600 and ইয়াতে 325. Okay, so ইয়াতে আমি এতিয়া চাম that overall percentageৰ ভিতৰত the total percentage মানে কিমানখিনি আমাৰ সিট আছে নেটৰ। সো তাৰে ভিতৰত SC ক্যাটেগৰিৰ কাৰণে আছে আমাৰ 15%, নেক্সট ইয়াতে ST কাৰণে 7.5%, OBC ৰ কাৰণে আছে ইয়াতে 27%, EWS ৰ কাৰণে আছে ইয়াতে 10%, and PWD, এই PWD মানে বা ফিজিক্যালি হ্যান্ডিক্যাপ কোটাটো এইখিনি ভিতৰতে কি কৰা হয়, ইনক্লুড কৰা হয়। ফাইন। সো ইয়াতে কোনো ধৰণৰ মেনশন ইয়াতে কৰা নাই। So this is about মানে কেনেকুৱাকে এপ্লিকেশনখন ফিল কৰিব লাগিব, like what is the amount you need for each and every categories. Next ইয়াতে এতিয়া eligibility criteria লৈকে আমি আহো। So ইয়াতে তুমি এতিয়া আমি এইখিনি চাব পাৰো that there are few boxes, right? So differentiate কৰা হৈছে ইয়াতে, that means eligibility criteria for NET is not same for everyone, it has some differences. Okay,
So ইয়াতে first আমি এটো চাই লম that MA MSc from recognized university. That means if you are মানে তুমি যদি নেট দিবলৈ গৈ আছা then definitely you need to have this thing. তোমাৰ MA বা MSc ডিগ্ৰী থাকিব লাগিব মানে তুমি এনৰোল হ'ব লাগিব at least. Fine. So তাতে তোমাৰ কি হ'ব that marks 55% লাগিব. Without rounding মানে কি হয় that it should be 55% or more than 55%. It cannot be 54 point something or like that. Right? So ইয়াতে আমি কি include কৰিম EWS category to included হৈ আছে and for the other race categories it is about 50%. Right? Next এতিয়া third gender ইয়াতে লিখা আছে এটো reservation equal status for reservation category হয় ইয়াতে differentiate একো কৰা নাই so therefore it is mentioned here if currently at PG now এতিয়া question hol that বহুতৰ এনেকুৱা situation হয় that now কিছুমানে pursue কৰি আছে like master degree pursue কৰি আছে কিছুমানে so for them if currently at PG in second year fine মানে তুমি যদি enroll কৰিছা এবছৰ mastersত like in this year then you are not eligible right now fine the next year the upcoming year you can attend okay so in second year you can attend and তুমি যেতিয়া suppose যদি second year তুমি attend কৰিলা and তুমি net পালে তোমাৰ কি হ'ব that within 1 year okay within 1 year if you are willing তুমি যদি PhD pursue কৰিব খোজা then within 1 year you have to be তুমি enroll কৰিব লাগিব ঠিক আছে so ইয়াতে লিখা আছে should be completed within 2 years for net JRF so net plus JRF ইয়াতে লিখা আছে net plus JRF okay JRF থাকিলে তুমি কি কৰিব লাগিব that তুমি যেতিয়া তুমি suppose তুমি net JRF clear কৰিলা ন হে within 3 years যেতিয়া তুমি certificate খন পাবা award letter খন পাবা হে award letter পোৱাৰ 3 বছৰ ভিতৰত তুমি কি কৰিব লাগিব যিকোনো এখন ইউনিভাৰ্সিটি আন্ডাৰত তুমি কি কৰিব লাগিব PhD প্ৰগ্ৰামত এনৰোল কৰিব লাগিব only then তুমি কি কৰিব পাৰা PhD continue কৰিব পাৰা বা research continue কৰিব পাৰা fine should be completed within 1 year of PhD এটো for net okay আৰু previous conditions plus previous conditions যিখিনি আছে এইখিনি আমি মেনশন কৰিছো already so ইয়াতে what about first semester students now question to হল যে first semester student খিনি কি কৰিব কিহৰ first semester student PG right so PG plus first year student খিনি কি কৰিব preparation for next year fine so ইয়াতে এতিয়া আমি এখিনি পঢ়িলো মাস্টাৰ ষ্টুডেন্টছৰ কাৰণে that what are the programs মানে কি কি arrangements আছে আমাৰ মাস্টাৰ্ছৰ কাৰণে যিখিনি মাস্টাৰ্ছ কৰি আছে now এতিয়া কথাটো হল that integrated what do you mean by integrated UG plus PG যেটো 4 yearsৰ course আহিছে আমাৰ সেইখিনি ষ্টুডেন্ট এলিজিবল হয় নে নহয় yes তাৰে ভিতৰতো তুমি কি হয় eligibility criteria আছে now let's see how completed with 75% general or 70% reservation category that means if you are general then তুমি যদি UG plus PG course to 4 years complete কৰিছা then you can apply but তোমাৰ কি থাকিব লাগিব 75% থাকিব লাগিব marks okay and whereas তুমি যদি reservation category okay for SC ST OBC category পৰা belong কৰা then you need 70% তেতিয়াহে তুমি কি কৰিব পাৰিবা নেটৰ কাৰণে এপ্লাই কৰিব পাৰিবা নেক্সট আছে ইয়াতে লাষ্ট ইয়াৰ অফ 4 ইয়াৰ অফ ইন্টিগ্ৰেটেড কোৰ্স ইয়াতে যেনেকৈ মাস্টাৰ ডিগ্ৰী যিখিনি তোমাৰ লাষ্ট ইয়াৰ মানে এইখিনিটো কমপ্লিটেড খিনি হৈ গল ইয়াতে যেনেকৈ লাষ্ট ইয়াৰ মানে কাৰেন্টলি যিখিনি পিজি কৰি আছে সেকেন্ড ইয়াৰ আছে এইখিনি এলিজিবল হয় তেনেকুৱা এলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ UG প্লাছ PG কোৰ্সৰ ষ্টুডেন্টৰ কাৰণেও আছে দ্যাট যদি ষ্টুডেন্ট খিনি তোমাৰ লাষ্ট ইয়াৰ অৰ মানে 4th ইয়াৰ মানে যেটো কোৰ্স আছে পুৰা প্ৰগ্ৰাম আছে সেই প্ৰগ্ৰামটোৰ 4 বছৰৰ ভিতৰত কিহতে যদি এনৰোল হৈ আছে দেন last বছৰ যেটো 4 বছৰ লাষ্ট বছৰ মানে 4th year okay so in the 4th year you can কি কৰিব পাৰা apply fine so ইয়াতে কি কৈছে that should completed within 2 years so first category কাৰণে কি হ'ব that তুমি 2 বছৰ ভিতৰত কৰিব লাগিব আৰু within 1 year for the third category so third category কাৰণে কি হ'ব এটো তোমাৰ 1 year হ'ব fine okay now questions and marks so this is about the eligibility criteria so kune eligible hoy kune eligible nahoy we got an overview of that now let's see how is the pattern of questions and marks so attributes paper 1 paper 2 so I think all of you know who are willing to give this NET examination june mane dibo khujisa ba disa already bahute gom pai that questions kiman thake dukhon paper amar thake first one is paper 1 and another is paper 2 and questions kiman thake paper 1 or 50 okay 50 whole questions
for paper 1. So this is common for all. Okay, এখন পেপার হল তোমার কমন পেপার। এখন পেপার যিকোনো সাবজেক্টৰ ষ্টুডেণ্টে হওক, লাইক কম্পিউটাৰ চায়েন্সে হওক, হিষ্ট্ৰী হওক, জিঅ'গ্ৰাফী হওক, পলিটিকেল চায়েন্স হওক, যিয়ে নহওক কিয় গোটেইখিনি এটেম্প কৰিব লাগিব, মেণ্ডেটৰী। ফাইন। এণ্ড পেপাৰ 2 কিমানটা কুৱেশ্যন থাকে টোটেল 100। অ'কে, ফ্ৰম দিছ ছাবজেক্ট। ফৰ এক্সাম্পল, ইফ ইউ আৰ ফ্ৰম pol science, if you are from geography, if you are from history, then from your subject you will have 100 questions. Fine. And marks kiman hoy 50 ta question yate ase, each question carries 2 marks and সেই কাৰণে total marks is 100 here. Fine. And next yate ki hoy, yateo 2 marks hoy, so yate tumar total marks hobo 200. So duita mili kiman hobo questions, sorry, marks, that will be 300. So here we can see the total questions are 150. Total questions mane paper 1 plus paper 2 duita mili 150 ta questions, and each question carries 2 marks. Okay, so for attempting all those questions, that means 150 questions, he will get 180 minutes, that is 3 hours. Okay, so next এটা কথা জানা উচিত that what is the question type, মানে কি তুমি কেনেকৈ লিখিব লাগিব, লাইক CBT মোডত হয় আমাৰ কম্পিউটাৰ বেস এক্সামিনেশ্যন, মানে কম্পিউটাৰত আমি কৰিব লাগিব, নহলে বা আমাৰ কি হয় OMR sheet যেটো হয়। সো কোৱেশ্চনছ আমাৰ হয়তো ম্যানুয়ালি আমি কৰিব লাগিব, কেতিয়াবা তোমাৰ কম্পিউটাৰত যাই কৰিব লাগিব। দুটা প্ৰসেস আছে, অনলাইন এণ্ড অফলাইন। ঠিক আছে, ব্লেন্ডেড মোডো আছে। সো এটো অনলাইন হ'ব পাৰে, অফলাইন হ'ব পাৰে, আৰু OMR বেসড হ'ব। দ্যাট মিন্স OMR sheetত তুমি এনসার্স লিখিব লাগিব, দ্যাট মে বি ইন written format or in the desktop or computer. Fine. আৰু ইয়াৰ পৰা তুমি কি PhD NET JRF total marks including both paper. So এই তিনিটা ক্ৰাইটেৰিয়াৰ কাৰণে কি কৰিব পাৰা, তুমি দিব পাৰা। ঠিক আছে, নাও ইয়াতে এইটো মই কৈ দিলো অলৰেডি 2 marks per questions, আৰু এইটো কথা মনত ৰখা উচিত that নিগেটিভ মাৰ্কিং নাই। কোনো ধৰণৰ নিগেটিভ মাৰ্কিং এতিয়ালৈকে আমি ৰুলছত পোৱা নাই। So no negative marking, and if wrong made by NTA attempt 2 marks. So যদি তোমাৰ এনেকুৱা হৈছে that কিবা এটা question দিছে, suppose questions থাকে ন, এটো suppose এটা question হয়, question number 1, and ইয়াতে আমাৰ 4টা অপশন আছে, 1 2 3 and 4. Okay, by default মানে কিবা যদি problem হয় আৰু NTA যদি এই যিকেটা options মানে question টো দিছে বা options কেটা দিছে কেটা ভুল হয়, if it is wrong and you have attempted one question, মানে এটা তুমি answer তাতে select কৰিছা in examination, then you will get marks for this. That means you will get 2 marks for this. Okay, so this is what it means. Okay, next yate eta line ase saba, if 2 options are correct, select either one, you will get marks. Okay, that means same, suppose eta question ase yate tate 4টা option ase, and NTA এর ফালৰ পৰা দুটা অপশন ইয়াৰে কারেক্ট দিয়া আছে, or NTA এর ফাল মানে নেট মানে আমি যেটো এক্সামিনেশন দিয়েছো তাৰে হিহতে মানে আমাক কি দিছে, দুটা অপশনস আমাৰ কারেক্ট হিচাপে আমাক দিছে। ফাইন। So what if you have selected any one of these, okay, এই দুটাৰ মাজত যিকোনো এটা যদি সিলেক্ট কৰিছা, that means you will get marks for this also, 2 marks. Okay, these are the 2 exceptions. Okay, so ইয়াতে ৰেশিওটো মানে কোৱা হৈছে that তুমি কিমান সময়ৰ ভিতৰত কিমানটা question attempt কৰিলে it is good for you, that is 25 questions per 30 minutes or 50 questions per hour. Okay, this is a ratio, mark and timing or ratio হয়, তে তুমি 1 ঘণ্টাৰ ভিতৰত 50টা question কৰিব লাগিব। Okay, 150, okay, 150 questions, so for 50 questions you will get 1 hour. Okay, so next, okay, so medium of examination, so NTA UGC NET, okay, examination medium হয় English or Hindi. That means তোমাৰ লগত এখন ইন্টাৰফেস থাকিব এনেকুৱাকে, CBT মোডৰ এক্সাম্পল মই দিয়েছো, that means computer based mode. So ইয়াতে কি হ'ব, that ইয়াতে তোমাৰ ল্যাঙ্গুৱেজ বুলি এটা অপশন থাকিব, ইয়াতে ল্যাঙ্গুৱেজ। Okay, so ইয়াতে দুটা অপশন থাকিব, এটা ইংলিশ আৰু এটা হ'ল হিন্দী। ফাইন, ইয়াতে এনেকে থাকে, ইয়াতে তোমাৰ কোৱেশ্চন খিনি কি হ'ব, ইংলিশত আহিব, আৰু ইয়াতে তোমাৰ কোৱেশ্চনছ খিনি কি আহিব, হিন্দীত আহিব। কিছুমানত এনেকুৱাকে আহে, আৰু কিছুমান লং কোৱেশ্চনছ হলে কি হয়, that you need to select this thing. যদি ইংলিশত চাব খোজা ইংলিশত ট্যাপ কৰিবা, যদি হিন্দীত চাব খোজা হিন্দীত ট্যাপ কৰিব লাগিব ইয়াতে। ফাইন, so this is the process. So তুমি কি কৰিব পাৰা, তাতে চুজ কৰিব পাৰা, অল্টাৰ কৰিব পাৰা। ফাইন, this is in the CBT mode I am saying about. Okay, so
আৰু এটা কথা ইয়াতে that suppose for example মানে like NTA ফালৰ পৰা যদি কিবা কুৱেশ্যনত কিবা গড়বড় হৈছে বা ট্ৰান্সলেশ্যনত কিবা গড়বড় হৈছে that ইংলিছত যিখিনি কুৱেশ্যন দিয়া আছে যিটো কুৱেশ্যন ইংলিছত দিয়া আছে ফাইন দেন মানে সেইটোক মানে কি কৰা হয় most probably in 99% মানে কেसेছ এইটোক আমি কি বুলি কওঁ কাৰেক্ট বুলি ধৰি লোৱা হয় in most cases okay so exception language paper so ইয়াতে language paper কথা মই কোৱা নাই যেটো নরমাল আমাৰ যেটো ল্যাঙ্গুৱেজ হয় মানে suppose for the subjects okay so in that case মানে for paper 1 and paper 2 you will have two languages that is Hindi and English and you need to select one that is either English or Hindi whichever language you are comfortable with okay next answer keys plus challenge and result declaration now এতিয়া তুমি পৰীক্ষা দিলা exam হৈ গল একদম পুৰা ধুনিয়াকে exam দি একদম ফ্ৰী হৈ গলা এতিয়া কথা আহিল that answer keys and challenges so generally within মানে exam দিয়া হোৱাৰ পিছত after you have completed your examination within 10 to 15 days what you will get a answer key so মানে anti UGC ফালৰ পৰা তোমাক কি provide কৰা হ'ব answer keys provide কৰা হ'ব so তাতে তুমি দুটা option পাবা that means whatever answers you have given there you have attempted and the answer key provided by whom fine so you will get an option ha tumi eta option paba that tumi jikhini answers korisa he answers kini UGC falor pora neto falor pora tumar jikhini answers hihotor falor pora ahise mane hekhini correct hoine milise ne nai so সেই বস্তুটো হল তোমাৰ কি answer keys plus challenge so by default যদি তোমাৰ মিলা নাই যদি তোমাৰ confusion আছে that মোৰ এটো question দেখোন answer টো শুদ্ধ হ'ব লাগিছিলে but ইহতৰ options হেতু option ভুল দিয়া আছে in that case what you can do is that you can challenge that question so সেই কাৰণে ইয়াতে word এটা use কৰা হৈছে challenge okay so challenge কৰিবলে হলে কি হ'ব তুমি 200 rupees দিব লাগিব যেটো question per question okay per question you have to give 200 rupees okay আৰু হেতু নন ৰিফান্ডেবল মানে এবাৰ দিলা হেতু ঘুৰি নাহে ওকে সো ৰিজাল্টস তাৰ পিছত তোমাৰ যেতিয়া চ্যালেঞ্জ হৈ যাব আনসাৰ কি তোমাৰ গুটেখিনি ক্লিয়াৰ হৈ যাব তো তাৰে পিছত কি হ'ব এটা টাইম ফ্ৰেম দিয়া হ'ব এই টাইম ফ্ৰেমটোৰ পিছত ৰিজাল্টসটো পাবলিশ কৰা হ'ব আৰু গুটেখিনি তাতে ফাইনাল আনসাৰটো কম্পাইল কৰা হ'ব ফাইন আৰু তাৰ পিছত কিন্তু তুমি কোনো ধৰণৰ আনসাৰ কি চ্যালেঞ্জৰ কাৰণে অপচনছ নোপোৱা বিফৰ ৰিজাল্ট ইউৰ ৰেসপন্স অফ অ্যাটেম্পটেড পেপাৰ উইল শো ৰিজাল্টৰ আগতে তুমি মানে যেটো ৰেসপন্স কৰিছা মানে এই যেটো মই কলো যে তুমি কি ৰেসপন্স কৰিছা তুমি কি কাৰেক্ট কৰিছা ৰং কৰিছা এখিনি হিয়তে দেখাই তাতে ফাইন সো দিস ইজ अबाउट দা এন্টায়াৰ আনসাৰ কি বা চ্যালেঞ্জ প্ৰসেস ওকে এতিয়া তলত ইয়াতে চাবা ৰিজাল্টৰ কথা আমি ইয়াতে ডিসকাস কৰিম সো ইয়াতে সোৱা ক্যাটেগৰী 2 সো টোটাল যিমান ক্যান্ডিডেট আছে টোটাল ক্যান্ডিডেট আউট অফ দি টোটাল হা টোটালৰ পৰা 6% টোটালৰ পৰা 6% নেট পায় ফাইন এন্ড ক্যাটেগৰী 1 ৰ যদি মই কথা কওঁ দ্যাট মিন্স নেট JRF ওকে আৰু নেট JRF কিমান হ'ব 1% that means out of the total percentage মানে যিমানখিনি ষ্টুডেন্টে এপ্লাই কৰিছে যিমানখিনি গৈছে এক্সাম দিবলে হিখিনি পৰা তোমাৰ 6% অফ নেট প্ৰভাইড কৰা হয় ওকে এন্ড বাকি ৰিমেইনিং 1% মানে যিখিনি ফাৰ্স্ট টপ মোস্ট যিখিনি আহে মার্কস তো হিখিনি কি হয় নেট JRF ফৰ আন্ডাৰত আহিছে মানে হেতু কেটেগৰাইজ কৰা হ'ব ফৰ মাল্টি শিফট পেপাৰ নৰ্মেলাইজেশন আৰু কেতিয়াবা কি হয় শিফটত পেপাৰবোৰ হয় that means এটা শিফট নহয় বহুকেইটা শিফট হয় লাইক শিফট 1 শিফট 2 শিফট 3 সো তেনেকুৱা ক্ষেত্ৰত কি হয় নৰ্মেলাইজেশন কৰা হয় এতিয়া তোমাৰ মার্কসটো কি হয় লাইক পার্সেন্টেজত নাহে কি হত আহিব পারসেন্ট টাইপ সো এটো এটা ইকুয়াল রেশিও দেখাব কাৰণে এটো কৰা হয় ফাইন নাও নিউ categorization so recently আমি এনটি ফালৰ পৰা এখন নতুন আমি গাইডলাইনস এখন পাইছো ফাইন so rules and regulations বোৰ কি হৈ থাকে চেঞ্জ হৈ থাকে কেতিয়াবা syllabus আপডেট হয় কেতিয়াবা কিবা হয় so এইবিলাক চলি থাকে so নতুন যিখন আমি গাইডলাইনস পাইছো according to that so ইয়াতে categories মেনশন কৰা আছে category 1 category 2 and category 3 fine category 3 so category 1 ত যিখিনি JRF মানে হোল্ডাৰ okay JRF net plus JRF so হিহতে কি হয় they are eligible for JRF হা হিহতে JRF for amount পাবো assistant professor হ'ব পাৰিব okay and they can also work as research
scholar. Fine. Next category 2 tahil amar appointment as assistant professor and admission to PhD. That means only NET jikhini pai. This is for NET plus JRF, and this is for what? NET. Fine. So ikhini ki JRF for amount na pabo, only NET jodi ase tumi you are from that 6%, right? So NET jodi ase, then you can be you are eligible for assistant professor. Fine. And also you can pursue your PhD. That means as research scholar. Okay. Category 3, admission to PhD only. That means in category 3, to me, assistant professor nahoy, JRF nahoy, but to me, you can scholar, PhD program to continue koribo para. Fine. This is the first, second, and third category. Jitu notun ke ami paisu as per the new rules and regulations provided by PhD. Written test may be NET or institutional entrance test plus interview. Etia yate jitu third category ami kotha koisu yate. Okay, that is category 3. PhD continue koribo pare. So in that case, tumar NET থাকিব পাৰে, or তুমি কি কৰিব লাগিব, যিকোনো ইউনিভাৰ্সিটি, ফৰ এক্সাম্পল এতিয়াটো যিটো ৰিসাৰ্চ এন্ট্ৰেন্স টেষ্ট or ইনষ্টিটিউচনেল এন্ট্ৰেন্স টেষ্ট হয়, সেইটো কাট অফ কৰা হৈছে ইন মোষ্ট অফ দি ইনষ্টিটিউশনছ, বাট কিছু ক্ষেত্ৰত চলিও আছে। So you never know কোনখন ইউনিভাৰ্সিটিত you are going. So therefore তুমি যদি এখন ইনষ্টিটিউশনত গৈ আছা, দেন তুমি তাত এন্ট্ৰেন্স টেষ্ট দিব লাগিবও পাৰে, নালাগিবও পাৰে। ফাইন। So যদি নালাগে, দেন what they are doing is that তোমাৰ যিখিনি নেটৰ পাৰ্সেন্টেজ আছে, নেট যেতিয়া তুমি কৰিলা, সো সেই নেটৰ যিটো তোমাৰ মাৰ্কস আছে বা পাৰ্সেন্টেজ আছে, they will consider that. Fine. In the case মই কেতিয়া কৈছো, যদি তোমাৰ এন্ট্ৰেন্স টেষ্ট দিব নালাগে তেতিয়াহে। ওকে, প্লাস তাৰ লগতে হ'ব ইন্টাৰভিউ। ওকে, সো এতে ইন্টাৰভিউ, এন্ট্ৰেন্স নেট পাৰ্সেন্টেজ প্লাস ইয়াতে ইন্টাৰভিউ লিখি দিও মই, ইন্টাৰভিউ। সো নেট থাকিলেও তুমি ইন্টাৰভিউ দিব লাগিব, বা তোমাৰ এন্ট্ৰেন্স টেষ্ট দিলে তুমি এন্ট্ৰেন্স টেষ্ট ক্লিয়াৰ কৰিছা for a particular university, in that case too you have to give interview. So যদি তোমাৰ নেট আছে, then entrance test plus interview. So এতিয়া কথাটো হ'ল যে category 1 or 2 JRF হৈ গল, category 1 আমি JRF পাই গৈছো, তো হিহতৰ কোনো ধৰণৰ হিহতে entrance test দিব নালাগে, but হিহতে কি কৰিব লাগিব, interview to দিব লাগিব। এই যে interview to ইয়াতে লিখা আছে, সেই interview to mandatory হয় for whom? For এইখিনি category 1 students, JRF যিখিনিয়ে পাইছে। Okay, now category 2 and category 3 can be used for PhD entrance test. So category 2 আৰু category 3 যিখিনি মই কথা কৈছো, যিখিনি তোমাৰ assistant professor কাৰণে valid হয়, eligible হয়, research scholar কাৰণে eligible হয়, বা PhD কাৰণে eligible হয়, সেইখিনি কি কৰিব, that PhD entrance test for 70% ল'ব যিখন ইউনিভাৰ্সিটি বা য'ত যাব। ফাইন। প্লাস যিখিনি 30% আছে, 100 হ'ব লাগিব না টোটেল, so 30% যিখিনি আছে সেইখিনি আহিব ইন্টাৰভিউ পৰা, and based on that either you will be selected or not. Fine. Other scholarships. Now এইটা JRF এর কথা আমি গম পালো, like JRF কি হয়, that you will get a sum, right? So just check once. Okay, yes. So exception that JRF নহলে আৰু আমাৰ কিবা স্কোপ আছে নেকি? For example, কিছুমান ষ্টুডেন্টৰ কি হয়, like for 2 marks 1 marks JRF নহয়। For example, জেনাৰেলৰ ক্ষেত্ৰত suppose 218 হয়, for example, so 218 হয় আমাৰ কি কাট অফ suppose marks, so 2 marksৰ কাৰণে ৰৈ গ'ল suppose 216 পালে, for example, এটো জেনাৰেলৰ ক্ষেত্ৰত হয়, ইমান হাই না যায়। So JRF কাৰণে মই কৈছো for example, then এই যে 2 marksৰ কাৰণে ৰৈ গ'ল, এই 2 marksৰ কাৰণে যে ৰৈ গ'ল, then সেইখিনি ষ্টুডেন্টে কি কৰিব পাৰে, তোমাৰ NFSC স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰিব পাৰে, নহলে বা তোমাৰ NFOBC স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰিব পাৰে, নহলে বা NFPWD স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰিব পাৰে। এটোতো পাৰ্সন উইথ ডিসেবিলিটি, যিখিনি ফিজিক্যালি হ্যান্ডিক্যাপ ষ্টুডেন্টস যিখিনি থাকে, তো হেতু কাৰণে এটো ক্যাটাগৰী হয়, বাকি এইটো তোমাৰ SC কাৰণে আৰু এটো OBC কাৰণে হয়। ঠিক আছে, তো এই 2 মাৰ্কছৰ কাৰণে 3 মাৰ্কছৰ কাৰণে যিখিনি ৰৈ যায়, কিহতে কি হয়, দ্যাট ডিৰেক্ট JRF নেপায়, বাট এমাউন্টটো সেমে হয়, প্ৰসেসটো সেমে হয়, বাট কি হয়, তেতিয়া স্কলাৰশ্বিপৰ নামটো কি হ'ব, NFSC। ঠিক আছে, সেইখিনি। ওকে, ক্লিয়াৰ। নেক্সট
এজ লিমিট এতিয়া কথা হ'ল দ্যাট কোনে দিব পাৰে কোনে দিব নোৱাৰে ফাইন সো জেনাৰেলৰ কাৰণে এজ লিমিট হ'ব 30 ইয়াৰ্ছ ওকে 30 ইয়াৰ্ছ ফিক্স ৰিজাৰ্ভেশ্যন কেটেগৰীৰ কাৰণে কি আছে ৰিলেক্সেশ্যন আছে 5 ইয়াৰ্ছ দ্যাট মিন্স কিমান হ'ব এইটো 35 ইয়াৰ্ছ ফাইন আৰু LLM অৰ আৰ্মড ফৰ্চেছ এইটো এক্সেপশ্যন সিহঁতৰ এজ লিমিটটো ইয়াতকে কি হয় অলপমান বেছি হয় সো এইটো এক্সেপশ্যন কেছত ধৰা যায় ফাইন নেক্সট এছিষ্টেণ্ট প্ৰফেচাৰৰ কাৰণে মানে ইফ ইউ হেভ ক্লিয়াৰ্ড নেট ফাইন you have the NET certificate then it is valid for your entire life okay assistant professor karone etu valid hoy hoday okay ebar tumi clear korle it will be valid for mane hoday karone valid hoy jabo next admission to PhD so PhD admission kori mane PhD admission lobo karone kuno dhoroner tuma upper age limit that means age limit o kuno dhoroner kotha nai okay this is the criteria for age limit next validity of certification now etia tumi JRF pala JRF পাই তুমি নাজানা তুমি কি কৰিব লাগিব কিমান দিন বহিব লাগিব কেতিয়া এপ্লাই কৰিব লাগিব ৰাইট বহুতৰ এনেকুৱা হয় JRF পাই বহি থাকে পাই গলো এতিয়া মোৰ হৈ যাব নিজে নিজে গোটেইখিনি কাম হৈ যাব তেনেকে ভাবি বহি থাকোতে কি হয় কেতিয়াবা ৰৈ যায় 3 ইয়াৰ্স মানে পাৰ হৈ যায় টাইম পিৰিয়ড পাৰ হৈ যায় এন্ড সিহঁতৰ JRF ৰ মানে যিখন লেটাৰ থাকে এখনৰ একো কাম নাহে সো এটো হৈ কেতিয়াবা সো ইট ইজ ভেৰি ইম্পৰ্টেন্ট টু নো হোৱাট আৰ দি certification মানে যেটো লেটাৰ এৱাৰ্ড লেটাৰ আছে তাৰে কি ক্ৰাইটেৰিয়া থাকে PhD with fellowship now JRF ৰ কথা আমি কৈ আছো ইয়াতে only after admission in PhD মানে তুমি JRF পালা JRF UGC NET JRF তুমি পালা NET plus JRF তুমি পালা and তুমি JRF তেতিয়াহে পইচাটো এমাউন্ট টু ফেলোশিপ টু তেতিয়াহে পাবা যেতিয়া তুমি কোনোবা এখন ইউনিভাৰ্সিটিত কি কৰিবা ৰেজিস্টাৰ কৰিবা আন্ডাৰ PhD program okay so validity who have not joined should start within 3 years that means JRF award letter যিখন তোমাৰ award letter আছে সেই লেটাৰখন যিদিনাখন যিটো ডেটত ৰিলিজ হ'ব সেই ডেটৰ পৰা 3 ইয়াৰ্স কাউন্ট কৰা হয় সেই 3 বছৰৰ ভিতৰত তুমি কি কৰিব লাগিব PhD প্ৰগ্ৰামত এনৰোল কৰিব লাগিব তেতিয়াহে তুমি এই JRF ৰ এমাউন্টটো পাবা ফাইন who have joined from the date of declaration of NET result or date of joining whichever is later for example তুমি already PhD program continue কৰি আছা and suppose তোমাৰ মাজতে NET JRF লাগি গল in that case তোমাৰ যিদিনাখন NET JRF ৰ লেটাৰখন পাইছা সিদিনাখনৰ পৰা তুমি হেতু পইচা পাবা বাট আগৰখিনি নোপোৱা ওকে এটো এটা কেস এটো হল সেকেন্ড কেস নেক্সট PhD without fellowship এতিয়া তোমাৰ মই JRF ৰ কথা কলো দা JRF ৰ কি ক্ৰাইটেৰিয়া এতিয়া হল মানে যিখিনি মানুহৰ only net হয় ওকে within 1 year from result declared date that means net পোৱা যেটো ডেট আছে মানে নেটৰ যিখন সাৰ্টিফিকেট পাবা সেই ডেটৰ পৰা এবছৰৰ ভিতৰত তুমি যি কোনো এটা প্ৰগ্ৰামত কি কৰিব লাগিব PhD মানে ইউনিভাৰ্সিটি আন্ডাৰত কি কৰিব লাগিব তুমি PhD এডমিশন লব লাগিব ওকে within 1 year from result declare যিদিনাখন ৰিজাল্টটো পাবা সিদিনাখনৰ পৰা এবছৰ ধৰিব ফাইন যদি এবছৰ পিছত তুমি যোৱা দেন সেইখন ভ্যালিড নহয় দেন ইউ হ্যাভ টু গিভ নেট আৰু নেট দিব লাগিব তুমি যদি তুমি PhD কৰিব খোজা দেন তুমি আৰু নেট দিব লাগিব যদি হে এবছৰৰ ভিতৰত নোলোৱা ওকে assistant professor validity of NET and JRF throughout life so assistant professor কাৰণে NET JRF ৰ যিখন validity মানে যিখন award letter হয় সেই award letter খন গোটে লাইফৰ কাৰণে valid হয় ঠিক আছে ইয়াতে লিখা আছে category 1 JRF ৰ কথা কৈছে ইয়াতে lifetime within 3 years এটো JRF ওকে JRF ৰ কথা কৈছে category 1 category 2 lifetime within 1 year ঠিক আছে NET আৰু ইয়াতে category 3 কথা কৈছে not eligible assistant professor কাৰণে PhD only ঠিক আছে PhD এটো PhD কথা কৈ আছে ইয়াতে within 1 year ভিতৰত লব লাগিব এডমিশন fellowships money JRF plus SRF এতিয়া পইচা কিমান পাবা কথাটো এটো ন কোৱেশ্চনটো এটো পইচা পাম কিমান কাৰেক্ট সো টোটাল fellowship plus home rent allowance plus contingency ফাইন সো ইয়াতে তোমাৰ fellowshipৰ এমাউন্টটো থাকিব home rent allowance থাকিব HRA বুলি কয় লাইক তুমি যদি ভাড়া ঘৰত আছা লাইক তুমি যদি ঘৰৰ পৰা অলপ দূৰত আছা ৰেন্টত আছা ইন দ্যাট কেস তুমি তাৰে 9% 18% 27% ডিপেন্ড অন দা সিচুৱেশন কোত আছা কোনখন সিটিত আছা ওকে লোকেশন কি হয় ডিপেন্ডিং অন দ্যাট তুমি এই পার্সেন্টেজ হিচাপে HRA পাবা বাট তুমি যদি হস্টেলত থাকা দেন তুমি HRA তো নোপোৱা HRA তেতিয়া নোপোৱা ফাইন আৰু কন্টিনজেন্সি দ্যাট মিন্স মান্থলি এটা তুমি এমাউন্ট পোৱা এতিয়া মান্থলি ফেলোশিপ এমাউন্ট হল 37000 নেক্সট তোমাৰ HRA 6660 rupees
এফালে মান্থলি কন্টিনজেন্সি তোমাৰ কিমান আহিব 800 ওকে টোটাল মিলি 1 মান্থ ওকে 44460 ওকে টোটাল নাম্বাৰ অফ মান্থস 24 ওকে এটা টোটাল এমাউন্ট এতিয়া তো মই কি কৈছো JRF ৰ কথা কৈছো ইয়াতে 24 কিয় লিখিলে 2 ইয়াৰ্স ন 12 প্লাস 12 হা JRF ত 2 বছৰ ধৰে SRF ত কিমান ধৰে 3 বছৰ ধৰে এখানে ইয়াতে 12 প্লাস 12 24 ফাইন সো 24 মান্থসত তোমাৰ যিখিনি টোটাল এমাউন্ট আছে ইমানখিনি হ'ব ওকে নাও JRF তোমাৰ 2 বছৰ হৈ গল এতিয়া তোমাৰ হেতু কি হৈ যাব কনভার্ট হ'ব কি হ'ব SRF হ'ব senior research fellowship এনেই নহয় there are some criteria if you have enrolled in PhD program then মানে কোনমাই PhD কৰি থাকিলে গম পাবো definitely so কিছুমান criteria থাকে so based on that তোমাৰ কি হ'ব amount টো বাঢ়িব কিমানলৈকে 42k 42000 next ইয়াতে house rent টো বাঢ়িব কিমানলৈকে 7560 okay আৰু ইয়াতে contingency যিখিনি ইয়াতে 800 দিছিলে ইয়াতে বাঢ়ি কি কৰিব এটো 1600 ফাইন and total amount মানে monthly amount কিমান হ'ব ইয়াতে 51160 আৰু ইয়াতে 3 years no 2 plus 3 ইয়াৰে 2 plus 3 okay so ইয়াৰে 3 years ত কিমান পাবা 36 months ত পাবা so গুটেখিনি মিলাই আমাৰ কিমান হ'ব this is the amount so this is the amount so this one plus this one is equals to this one মানে a2 plus a2 this is for 2 years this is for 3 years and total amount is this okay junior research fellowship first and second year as I have said so first and second year okane junior research fellowship senior research fellowship third fourth and fifth year okane hoy now syllabus for first paper etia ami gom palu what is NET what is eligibility criteria ki hoy কি পাবা কি নাপাবা কেনেকে কৰিব লাগিব কোনে কি দিব পাৰে কোনখিনি ষ্টুডেন্টে দিব পাৰে কেতিয়া দিব নোৱাৰিলে কি কৰিব এইখিনি কথা আমি গোটেই থুলমুলকে ডিসকাস কৰিলো ওকে সো নাও মুভিং অন টু দ্য সিলেবাস নাও কি পঢ়িব লাগিব নেট ক্লিয়াৰ কৰিব কাৰণে পঢ়িব কি লাগিব সিলেবাস এখন দিয়া আছে আমা সো সিলেবাস খনৰ ভিতৰত টিচিং এপ্টিটিউড ওকে সো টিচিং এপ্টিটিউডত আমাৰ কি ইনক্লুড হয় দ্যাট লাৰ্নাৰ বিহেভিয়াৰ টিচাৰ্স বিহেভিয়াৰ কি হয় কিছুমান আমাৰ কি থাকে মডেলস থাকে ওকে কিছুমান মডেলস থাকে নেক্সট আমাৰ কি থাকে আৰু বিহেভিয়াৰ কোন না এইবিলাক থাকে তোমাৰ টিচিং এপ্টিটিউডত দ্যাট টিচিং এনভায়ৰনমেন্ট কেনেকুৱা হ'ব লাগে ওকে সো এইবিলাক হল কিছুমান পাৰ্ট তাৰে ওকে টিচিং এপ্টিটিউডৰ কিছুমান পাৰ্ট সো ইয়া the syllabus is huge actually so ইয়াতে আমি just main topics যিখিনি আছে সেইখিনি আমি মেনশন কৰিছো so research aptitude next so research কি হয় types of research types process এইবিলাক বহুত কথা আছে like types of research process কি হয় hypothesis testing কি হয় probability sampling techniques কি হয় এইবিলাক গুটেখিনি আমি কিহত ইনক্লুড কৰিম research aptitude ত ইনক্লুড কৰিম now reading comprehension তোমাৰ এটা পেছেজ দিব তোমাক এক্সামত সো সেই পেছেজটোত কিছুমান কোৱেশ্চনছ থাকিব ওকে সেই পেছেজটোতে এনসাৰ থাকিব and you have to find it out so that is reading comprehension so reading comprehension তোৰ কাৰণে থুলমুল একো তেনেকুৱা সিলেবাস আমি নাপাও so it is totally মানে unknown হৈ থাকে টপিকটো তো হিহতে দি দিয়ে so for this reading comprehension you can only do is that practicing okay practicing to তোমাৰ পাৰ্ট হ'ব লাগিব যাতে তুমি সোনকালে কোৱেশ্চন সলভ কৰিব পাৰা so সেই প্ৰেক্টিসটো লাগিব next ইয়াতে কমিউনিকেশন আছে so কমিউনিকেশন তো কি আছে আমাৰ মডেলস আছে okay টাইপস আছে okay next ancient আগতে কেনেকুৱাকে কমিউনিকেশন হৈছিলে এতিয়া কি হৈছে right now আমাৰ যিখিনি মডাৰ্ন আমাৰ যিখিনি আছে লাইক আমি বহুত বেছি এডভান্স লেভেলত কমিউনিকেশন কৰো okay so এইবিলাক বস্তু আমি কিহত ষ্টাডি কৰিম কমিউনিকেশনত ষ্টাডি কৰিম okay and questions তাৰ পৰা আহে higher education and polity so এটো এটা বহুত মানে important topic so higher education তোমাৰ কি ইনক্লুড হয় ইয়াতে মই লিখি দিছো so post independence pre independence next NEP 2020 মানে post independence সময়ত আমাৰ এডুকেশন সিস্টেমটো কেনেকুৱা আছিল ইন্ডিয়াৰ কোন চেয়াৰম্যান আছিল কি হিয়তে amendment কৰিছিলে কি হিয়তে মানে rules add কৰিছিলে ইউনিভাৰ্সিটিৰ কাৰণে কি দিছিলে next আমাৰ হায়াৰ এডুকেশনৰ কাৰণে কি দিছিলে এইবিলাক কথা আমি ষ্টাডি কৰিম হায়াৰ এডুকেশনত and ইয়াতে আমাৰ আহিব তোমাৰ প্ৰি এণ্ড পোষ্ট ইন্ডিপেন্ডেন্স আৰু NEP 2020 and নতুন যিবিলাক আমাৰ স্বয়ংপ্ৰভা এইবিলাক যিবিলাক নতুন আমাৰ ডিজিটেল ইণ্ডিয়াৰ এজ এ পাৰ্ট হৈছে এতিয়া ইনক্লুড হৈছে সেইবিলাক বস্তু আমি কিহত ষ্টাডি কৰো হায়াৰ এডুকেশনত ষ্টাডি কৰো ওকে কোৱাইট এন ইন্টাৰেষ্টিং
So higher education plus polity. Okay, polity mane related to your education system of India. Fine. Next, reasoning, maths ahibo yate. Yate like tumi puzzle solve koribo lagibo pare. Okay, fill in the blanks thakibo. Fill in the blanks in the sense ki missing numbers ahe je, missing numbers. Okay, next yate speed, distance, time. Okay, এইবিলাক আহে, এইবিলাক কোৱেশ্চনছ আহে ইন মেথছ ৰিজনিং। অ'কে, নেক্সট লজিকেল ৰিজনিঙত আহিব দুইটা লজিক মানে আছে, লাইক এটা হ'ল আমাৰ ইণ্ডিয়ান লজিক, এটা হ'ল আমাৰ ৱেষ্টাৰ্ণ লজিক। ঠিক আছে, ইণ্ডিয়ান লজিকত আমি ষ্টাডি কৰোঁ বেলেগ বেলেগ কথা, লাইক প্ৰমাণা কি, উপমেয়া কি, এইবিলাক কিছুমান বহুত একচুৱেলি দ্য চিলেবাছ ইজ ভেৰি হিউজ। চ' ইয়াতে আমি জাষ্ট মেইন টপিকছখিনি ডিছকাছ কৰিছোঁ, জাষ্ট মই এটা অভাৰঅল আইডিয়া দি দিছোঁ যে কি আমি পঢ়িব লগা হয়। চ' ইয়াতে ইণ্ডিয়ান লজিক আছে, য'ত প্ৰমাণ, প্ৰমেয়, উপমা এইবিলাক বহুত বস্তু আহে, হেড ভাষা। হা, নেক্সট ইয়াতে আছে আমাৰ আৰু কি ৱেষ্টাৰ্ণ লজিক, লাইক ৱেষ্টাৰ্ণ লজিক থাকে ন আমাৰ, লাইক আমি এটা আৰ্গুমেণ্ট দিলোঁ, আৰ্গুমেণ্টটোৰ টাইপছ কি হয়, আৰ্গুমেণ্টটো ভেলিড হয় নে ইনভেলিড হয়, কজেণ্ট হয় নে মানে নহয়, চাউণ্ড হয় নে নহয়, এইবিলাক বস্তু আমি কিহত ষ্টাডি কৰোঁ, ৱেষ্টাৰ্ণ লজিকত ষ্টাডি কৰোঁ। ফৰ দিছ ইজ ফৰ পেপাৰ 1। অ'কে, চ' লজিকেল ৰিজনিঙৰ এইখিনি আহিব। ডাটা ইণ্টাৰপ্ৰিটেশ্যনত মেইনলি আমাৰ কাম কিহৰ হয়, ৰেচিঅ'। অ'কে, ইয়াতে মই লিখি দিছোঁ। চ' ডাটা ইণ্টাৰপ্ৰিটেশ্যনত ৰেচিঅ' পাৰ্চেণ্টেজ ৰিলেটেড কুৱেশ্যনছ আহে। চ' আমি চল্ভ কৰিব লাগে, এখন আমাক টেবুল এখন দিয়া থাকে, তাৰে পৰা আমাৰ কুৱেশ্যনছ থাকে। ফাইন, চ' উই নিড টু কেলকুলেট এণ্ড চল্ভ ইট আউট। চ' ডাটা ইণ্টাৰপ্ৰিটেশ্যন এটা টাইপ হ'ল, ৰিজনিং এটা টাইপ হ'ল, লজিকেল ৰিজনিং এটা টাইপ হ'ল, টিচিং এপ্টিটিউড, ৰিচাৰ্চ এপ্টিটিউড, ৰিডিং কম্প্ৰিহেনশ্যন, কমিউনিকেশ্যন, হায়াৰ এডুকেশ্যন এণ্ড পলিটি। ফাইন, ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন। নাও technology, ICT. Okay, ICT, what is computer, types of computer, RAM কি, ROM কি, memory কি হয়, cache memory কি হয়, কোনটো speed হয়, কোনটো নহয়, bit byte কি হয়, হয়নে, gigabyte, kilobyte, megabyte এইবিলাক কি হয়, ইয়াৰ পৰতো questions আহে। নেক্সট মেলৱেৰ কি হয়, স্পাইৱেৰ কি হয়, ভাইৰাছ কি হয়, কেনেকৈ এটা কম্পিউটাৰ এফেক্ট হয়, ইন্ট্ৰানেট কি হয়, ইণ্টাৰনেট কি হয়, WAN কি হয়, WAN, LAN কি হয়, MAN কি হয়, এইবিলাক বিভিন্ন ধৰণৰ টপিক আছে ইনফৰমেশ্যন টেকনলজি। অ'কে, ICT এইটো টপিকত। নেক্সট আছে পিপল এণ্ড এনভাইৰমেণ্ট, পিপল ডেভেলপমেণ্ট এণ্ড এনভাইৰমেণ্ট বুলি আমি কওঁ। আৰু ইয়াতে আমি কি ষ্টাডি কৰোঁ, এবাউট আৱাৰ এনভাইৰমেণ্ট। কিয়োটো প্ৰট'কল হৈ গ'ল। নেক্সট আমাৰ আৰু কি আছে, পেৰিছ এগ্ৰিমেণ্ট, বেচেল কনভেনশ্যন, এইবিলাক বিভিন্ন ধৰণৰ আমাৰ কি আছে, কনভেনশ্যনছ কিছুমান আছে, যিখিনি আমাৰ এনভাইৰমেণ্ট ৰিলেটেড, মানে এনভাইৰমেণ্টৰ এৱেৰনেছ, মানে এনভাইৰমেণ্টটো প্ৰটেক্ট কৰিব ৰাখিবৰ কাৰণে আমাৰ যিবোৰ আমাৰ যিবিলাক আমাৰ মিটিংছ হৈছিলে। অ'কে, চ' সেইবিলাক আমি ইয়াতে ষ্টাডি কৰোঁ। এণ্ড আমাৰ এনভাইৰমেণ্টটোত কি প্ৰব্লেমছ আছে, পলিউশ্যন, এয়াৰ পলিউশ্যন, নইজ পলিউশ্যন, ৱাটাৰ পলিউশ্যন। অ'কে, এইবিলাকৰ টাইপছ কিহে কজ কৰে, what are the different types of pollutants, okay, and what is the current situation, okay, the entire climate, what is the situation of the entire climate, okay, এইবিলাক গোটেইখিনি কথা আমি এনভাইৰমেণ্টত ষ্টাডি কৰোঁ। চ' পিপল এণ্ড এনভাইৰমেণ্ট ইয়াতে এছ'চিয়েটেড হৈ আছে। চ' ইয়াতে আমি এইবিলাক মানে প্ৰব্লেমছ কি হয় সেইটোও ষ্টাডি কৰিম, প্লাছ এই প্ৰব্লেমছক মিটিগেটিং, মানে প্ৰব্লেমছক মানে লাইক প্ৰব্লেমছৰ সলিউশ্যন দিবৰ কাৰণে কি কৰিছে সেইবিলাকো আমি ইয়াতে ষ্টাডি কৰোঁ। ফাইন, চ' দিছ ইজ দ্য এণ্টায়াৰ টপিক ফৰ চিলেবাছ। টপিকৰ চিলেবাছ মানে ফাৰ্ষ্ট পেপাৰৰ কাৰণে হয়। চ' বহুত বেছি হিউজ মানে হয়, ব্ৰড হয়, বাট পঢ়িলে কি হয়, দেট ইউ উইল বি এবল টু ডিফাৰেঞ্চিয়েট, বা বুজিবলৈ সক্ষম হ'বা। চ' ইউ হেভ টু ষ্টাডি ইন এ ভেৰি লাইক ডিপ ষ্টাডি কৰিব লাগিব, টপিকছবোৰ আণ্ডাৰষ্টেণ্ড কৰিব লাগিব, আফটাৰ ডেট ইউ কেন গো। চ' বিকজ কম্পিটিশ্যন লেভেলটো বহুত বেছি হাই হয়, বিকজ বহুত বেছি কম্পিটিশ্যন হয়। অ'কে, ইয়াতে চিলেবাছ ফৰ ছেকেণ্ড পেপাৰ। চ' নাও ইয়াতে আমি এক্সাম্পল লৈছোঁ ফৰ জিঅ'গ্ৰাফি। নাও মোৰ ছাবজেক্ট লাইক মই জিঅ'গ্ৰাফি বেকগ্ৰাউণ্ডৰ হয়, চ' ইয়াতে মই জিঅ'গ্ৰাফিৰ এক্সাম্পল দিছোঁ। চ' এনেকুৱাকৈ ছেকেণ্ড পেপাৰ বেলেগ বেলেগ ছাবজেক্টছৰ কাৰণে থাকে, লাইক পলিটিকেল চায়েন্স, হিষ্ট্ৰী, এডুকেশ্যন, ফিলচফি, অ'কে, ডিফাৰেণ্ট ছাবজেক্টছ। অ'কে, চ' ফিজিকেল জিঅ'গ্ৰাফি। চ' ফিজিকেল জিঅ'গ্ৰাফিৰ কাৰণে ইয়াতে আমাৰ জিঅ'মৰ্ফলজি আছে। চ' জিঅ'মৰ্ফলজিত আমি কি ষ্টাডি কৰিম, এণ্ডোজেনেটিক, এক্সোজেনেটিক ফৰ্চেছ কি হয়, আফটাৰ ডেট আমাৰ ফ্লুভিয়েল, এৰিড, গ্লেচিয়েল, পেৰিগ্লেচিয়েল, কাৰ্ষ্ট টপোগ্ৰাফি, অ'কে, ইণ্টেৰিয়ৰ অফ দ্য আৰ্থ, ইণ্টেৰিয়ৰ অফ দ্য আৰ্থৰ বিষয়ে আমি ডিছকাছ কৰোঁ। নেক্সট হোৱাট ইজ আৰ্থকুৱেক, হোৱাট ইজ ভলকেনো, কেনেকৈ হয়, কি টাইপছ আছে,
সেইবিলাক গোটেই আমি ষ্টাডি কৰিম সো আমি এইখিনি ইয়াতে ষ্টাডি কৰিব লাগিব নেক্সট আছে ক্লাইমেটলজি ক্লাইমেটলজিত আমাৰ পাৰ্ট এতিয়া আমি ক্লাইমেটলজিক সাব টপিকস আমি ডিভাইড কৰিব পাৰো সো ক্লাইমেটলজিৰ কথা যদি মই ইয়াতে কওঁ আমাৰ এন্টায়াৰ আৰ্থৰ ক্লাইমেটটো কি হয় লাইক আমি ইয়াতে ষ্টাডি কৰিম দ্যাট জোনছ আছে ৰাইট আমাৰ ওকে যেটোক আমি প্ৰেছাৰ বেল্ট ষ্টাডি কৰো ইয়াতে হিট বাজেট ষ্টাডি কৰো আমি হিট বাজেট ষ্টাডি কৰো কাৰেক্ট এন্ড দেন আমি কি ষ্টাডি কৰো ইয়াতে আইটিসি জেট ষ্টাডি কৰো ওকে এল নিনো কি হয় লা নিনা কি হয় ওকে এল নিনো কি হয় লা নিনা কি হয় এবিলাক আমি ষ্টাডি কৰো ক্লাউডস কি হয় ক্লাউডস এন্ড টাইপস ফাইন এবিলাক আমি ষ্টাডি কৰো ওকে ইয়াৰ উপৰিও আৰু বহুতখিনি কথা আছে লাইক আমাৰ কি থাকে সাইক্লোন থাকে এন্টি সাইক্লোন থাকে নেক্সট weather conditions সো এবিলাক আৰু বহুতখিনি আছে আমাৰ ইয়াতে টাইপ সাব টপিকস সো এইখিনি হল আমাৰ ক্লাইমেটলজি বিষয় নেক্সট আছে আমাৰ ওশিনোগ্ৰাফি না ওশিনোগ্ৰাফিত আমি কি ষ্টাডি কৰিম about the ocean bottom like আমাৰ ocean bottom কি হয় ওশিনৰ ভিতৰত আমাৰ কি থাকে কি টাইপস থাকে লাইক এবিসিল পেইন থাকে লাইক কন্টিনেন্টাল স্লোপ থাকে কন্টিনেন্টাল সেলফ থাকে নেক্সট আৰু কি থাকে ট্ৰেন্সেস থাকে ৰাইট কোনখন সাগৰতলি কেনেকুৱা হয় পেসিফিক ওশিনৰ কেনেকুৱা হয় এটলান্টিক ওশিনৰ কেনেকুৱা হয় নাও ইণ্ডিয়ান ওশিনৰ কেনেকুৱা হয় ক'ত ক'ত কি ধৰণৰ ট্ৰেন্স পোৱা যায় কিয় পোৱা যায় তাৰ লগতে আমাৰ আছে ওশিন কাৰেন্টস কি ধৰণৰ কাৰেন্টস আছে এটা আছে তোমাৰ কোল্ড কাৰেন্ট কাৰেক্ট আৰু এটা আছে তোমাৰ কি ওয়ার্ম কারেন্ট কোল্ড কারেন্ট হবলে কি কন্ডিশনস লাগে ওয়ার্ম কারেন্ট হবলে কি কন্ডিশনস লাগে ওশিন স্যালিনিটি কি হয় স্যালিনিটি ওকে সো স্যালিনিটি তো হট টপিক মানে ইউজিসি নেট এক্সামৰ কাৰণে লাইক স্যালিনিটিৰ ওপৰত কোৱেশ্চনস ক্লাইমেট ওশিনোগ্ৰাফিৰ ওপৰত কোৱেশ্চনস বহুত বেছি হয় ক্লাইমেট এন্ড ওশিন মানে এটা কনফিউজিং টপিক হয় বিকজ ষ্টুডেন্টসে ভালকে ষ্টাডি নকৰে সো কনফিউজন বহুত বেছি হয় সো ইউ হ্যাভ টু হ্যাভ আ থৰো নলেজ অফ দিস ওকে সো এটো হল আমাৰ ওশিনোগ্ৰাফিৰ বিষয় লাইক আমি সাগৰৰ বিষয় ষ্টাডি কৰো যে সাগৰ কেনেকুৱা হয় সাগৰৰ টাইপস কি হয় তাৰে আমি কি আৰু কি ষ্টাডি কৰো লাইক ওশিন ডিপজিটছত আমি কি পাওঁ উজেস পাওঁ মানে কিছুমান আমাৰ কোৰেল ৰিলিফ যেটো ফৰ্মেশন হয় কোৰেল ডিপজিট হয় ন তো তাতে কেনেকুৱা ধৰণৰ হয় ক'ত কি হয় কি কন্ডিশনস হয় এবিলাক কোটে আমি কি ষ্টাডি কৰিম ওশিনোগ্ৰাফি ষ্টাডি কৰিম ইন ডিটেইলস তো এইখিনি আমাক লাগিব ফৰ এক্সাম ওকে নেক্সট আমাৰ এনভায়ৰনমেন্ট জিওগ্ৰাফি এনভায়ৰনমেন্টাল জিওগ্ৰাফি বায়োজিওগ্ৰাফি এন্ড সয়েল জিওগ্ৰাফি সো ইয়াতে এটা বক্সৰ ভিতৰত আমি ইয়াক মেনশন কৰিছো বিকজ এই তিনিটা বস্তু একেলগে আমি ষ্টাডি কৰিব লাগে সো বায়োজিওগ্ৰাফি এনভায়ৰনমেন্টাল জিওগ্ৰাফিৰ এটা পাৰ্ট হয় আৰু সয়েল জিওগ্ৰাফি এনভায়ৰনমেন্টাল জিওগ্ৰাফিৰ এটা পাৰ্ট হয় এনভায়ৰনমেন্টাল জিওগ্ৰাফিত আমি কি ষ্টাডি কৰিম ইকোসিস্টেম ইকোলজি কি হয় ইকোলজিক্যাল নিডস কি হয় ঠিক আছে পিৰামিডস কি হয় ফুড চেইন কি হয় ফুড ওয়েব কি হয় অল অফ দিস আৰু তাইৰ লগতে বায়োজিওগ্ৰাফি কি হ'ব প্লান্ট কিংডম এনিমেল কিংডমৰ বিষয়ে আমি ষ্টাডি কৰিম দ্যাট वाइल्ड लाइफ सेंचुरीज क्यों लगे आमाक ओके आमी प्रोटेक्शन क्यों কৰিব লাগে वाइल्ड लाइफर বা আমাৰ এনভায়ৰনমেন্টৰ ঠিক আছে তো হেবিলাক কোট কি প্ৰজাতি পোৱা যায় কোট কেনেকুৱা এনভায়ৰনমেন্ট ভেজিটেশন পোৱা যায় কেনেকুৱা ভেজিটেশনত কেনেকুৱা এনিমেলস থাকে কিয় থাকে ঠিক আছে ভেজিটেশনস বেলেগ বেলেগ কিয় হয় আমাৰ ইকোসিস্টেম বেলেগ বেলেগ কিয় হয় ফাইন সো ইবিলাকৰ কিছুমান ৰিজনস থাকে এন্ড সেই ৰিজনসবোৰ আমি ইন ডেপথ ষ্টাডি কৰিব লাগিব সয়েল জিওগ্ৰাফিত আমাৰ সয়েল হৰাইজনছৰ ওপৰত কোৱেশ্চন আহে দ্যাট মিন্স সয়েলৰ লেয়াৰ আছে ৰাইট এই সয়েলৰ লেয়াৰবোৰৰ কি ডিফাৰেন্সিয়েট কেনেকৈ কৰিব পাৰি হিউমাছ কি কোট থাকে ঠিক আছে সয়েল লেয়াৰবোৰৰ লাইক জোনেশনটো কি হয় বেড যেটো পেৰেন্ট ৰক থাকে হেতু কোনটো লেয়াৰত থাকে কিয় থাকে ফাইন ফৰ্মেশনটো কেনেকৈ হয় উইথ টাইম হেবিলাক আমি কি হত ষ্টাডি কৰিম ইন সয়েল জিওগ্ৰাফি সো এনভায়ৰনমেন্ট বায়ো এন্ড সয়েল জিওগ্ৰাফিক আমি একেলগে এনকম্পাস কৰো ফাইন নেক্সট আমাৰ আছে সোশ্যাল জিওগ্ৰাফি কালচাৰেল জিওগ্ৰাফি এন্ড পলিটিক্যাল জিওগ্ৰাফি সো সোশ্যাল কালচাৰেল এন্ড পলিটিক্যাল জিওগ্ৰাফি আমি এটা ৰিলিমতে ষ্টাডি কৰো বিকজ এই তিনিটা কি হয় ইন্টাৰলিংকড হয় সেম এজ লাইক এই তিনিটা ফাইন নাও সোশ্যাল জিওগ্ৰাফিত আমি কিহৰ কথা ষ্টাডি কৰিম লাইক আমাৰ সোসাইটি হা সোশ্যাল মানে সোসাইটি তোমাৰ সোসাইটিত কি হৈ আছে হোৱাট আৰ দ্য চেঞ্জেছ হা তো ইয়াতে আমাৰ সোশ্যাল যিবিলাক তোমাৰ লাইক আৰবানাইজেশ্যন কি হয় ঠিক আছে নেক্সট আমাৰ আৰু কি আছে ঘেটো এটা ৱৰ্ড আছে সো ঘেটো মানে কি ফাইন নেক্সট তোমাৰ এইচ সিটি মানে কি হয় ফাইন এইচ সিটি কিয় ডেভেলপ হয় ঠিক আছে স্যাটেলাইট টাউন কাক কয় এবিলাক সৰু কনসেপ্টস আছে আমি এবিলাক কিহৰ ভিতৰত ষ্টাডি কৰিম সোশ্যাল জিওগ্ৰাফিৰ ভিতৰত ষ্টাডি কৰিম ঠিক আছে নেক্সট কালচাৰেল জিওগ্ৰাফিৰ ভিতৰত আমি ষ্টাডি কৰিম লাইক
what is culture, what are the different types of culture, cultural race কি হয়, cultural realm কি হয়, okay, cultural landscape কি হয়, কিয় differentiate করে vary করে from place to place. Fine, we need to study all this in cultural geography. Next আছে political geography. Political geography আমি এখন country boundary ভিতৰত হৈ থকা ঘটনাবোৰ নাও আমি তাতে boundary and frontier মাজত differentiate কৰি boundary কাক কোৱা হয়, frontier কাক কোৱা হয়. নাও পলিটিকেল জিঅ'গ্ৰাফি তোমাৰ আৰু কিছুমান ইম্পৰ্টেণ্ট টাৰ্মছ আছে লাইক জিঅ'পলিটিক্স কোনে ইনক্লুড কৰিছিলে, কিয় ইনক্লুড কৰিছিলে. পলিটিকেল জিঅ'গ্ৰাফিৰ ভিতৰতো কিছুমান মডেলছ আছে লাইক হাৰ্টলেণ্ড থিয়ৰী, ৰিমলেণ্ড থিয়ৰী, অ'কে, ফেভৰেট টপিক, হট টপিক. চ' সেইবিলাকৰ ওপৰত বহুত কুৱেশ্যনছ হয়, দেয়াৰ আৰ ডিফাৰেণ্ট টপিক্স, অ'কে, ছ'চিয়েল জিঅ'গ্ৰাফি হওক, কালচাৰেল পলিটিকেল জিঅ'গ্ৰাফিত হওক, বহুত ধৰণৰ টপিক্স এনকম্পাছ হৈ আছে. চ' ইন ডিটেইলছ উই নিড টু ষ্টাডি এবাউট দিছ. এগ্ৰিকালচাৰেল জিঅ'গ্ৰাফিত আমাৰ কি আছে, হোৱাট ইজ এগ্ৰিকালচাৰেল জিঅ'গ্ৰাফি, টাইপছ অফ এগ্ৰিকালচাৰ, লাইক কি প্ৰচেছ আছে, মালচিং হয়, নেক্সট জুম কাল্টিভেশ্যন হয়, অ'কে, ক্ৰপ তোমাৰ ৰোটেশ্যন হয়, ইণ্টাৰক্ৰপিং হয়, দেয়াৰ আৰ ডিফাৰেণ্ট টাইপছ অফ এগ্ৰিকালচাৰ, কোনটো এগ্ৰিকালচাৰ ক'ত প্ৰিভেইল কৰে, ক'ত প্ৰেক্টিছ কৰা হয়, কিয় কৰা হয়, অল অফ দিছ. নাও যিটো টেৰেইন মানে পাহাৰীয়া মানে লাইক ইন মাউণ্টেনিয়াছ এৰিয়া, তুমি যিটো ভেজিটেশ্যন পাবা বা যিটো এগ্ৰিকালচাৰ প্ৰচেছ পাবা মানে সেইটো ছেইম হ'ব নেকি প্লেইনৰ লগত, যদি নহয় দেন কিয় নহয়, what are the factors responsible for that, we will study about that. What are the different types of classifications, কোনে কি ক্লাছিফিকেশ্যনছ দিছে, আমি সেইটোও পঢ়িব পাৰিম ইয়াতে. নাও এগ্ৰিকালচাৰ জিঅ'গ্ৰাফি, আমি এইখিনি বস্তু ইয়াতে ষ্টাডি কৰিম. টাইপছ অফ ক্ৰপছ, য়েছ অবভিয়াছলি, লাইক ৰাইচ হওক, আমাৰ ৰাইচটো ষ্টেপল ফুড হয়, ৰাইচ এণ্ড হুইট. নাও ৰাইচৰ কাল্টিভেশ্যন ক'ত হয়, বেছি হয়, কিয় হয়, হা, হুইটৰ কাল্টিভেশ্যন ক'ত বেছি হয়, কম হয়, কিয় হয়. ফাইন, লাইক ইন ৱৰ্ল্ড, আমি ৱৰ্ল্ড ডাইমেনশ্যনতো ষ্টাডি কৰিব লাগিব, এণ্ড আমি ইন ৰেচপেক্ট টু ইণ্ডিয়া অলছ' ষ্টাডি কৰিব লাগিব. প্লাছ আমি কি কৰিব লাগিব যে কোনকেইখন কাণ্ট্ৰি কিহত মানে লিডিং প্ৰডিউচাৰ হয়, কিহত নহয়, কি প্ৰডিউচ কৰে, কি প্ৰডিউচ নকৰে, এইবিলাকৰো আমাৰ নলেজ লাগিব. ফাইন, ত' ইয়াতে আমি থুলমূলকৈ লিখিছোঁ যদিও আমাৰ যিটো পাৰ্চপেক্টিভ আছে ন, সেইটো বহুত বেছি ব্ৰড. ডেট মিনছ আমি ষ্টাডি কৰিব আমাৰ লিমিটেশ্যন নাই কোনো. উই হেভ টু ষ্টাডি এজ মাছ এজ উই কেন ৰিলেটেড টু দিছ টপিক্স, বিকজ এতিয়া মানে কি হৈ গ'ল, কম্পিটিশ্যন লেভেল বহুত হাই হ'ল. চ' কুৱেশ্যনছ তোমাৰ ৰিলেটেড টু টপিক হ'ব, বাট তুমি ক'ব নোৱাৰা যে এইটোৱে আহিব বা এইটোৱে আহিব. চ' তোমাৰ ডিটেইল নলেজ এবাউট দ্য টপিক হা লাগিব. নেক্সট আমাৰ এগ্ৰিকালচাৰ জিঅ'গ্ৰাফি হৈ গ'ল. ইণ্ডাষ্ট্ৰিয়েল জিঅ'গ্ৰাফি, ইণ্ডাষ্ট্ৰিয়েল জিঅ'গ্ৰাফিত আমি কি কৰোঁ যে ইণ্ডাষ্ট্ৰিবোৰ ক'ত লোকেট হয়, কিয় লোকেট হয়, ফাইন, ক'ত কি প্ৰডাকশ্যন হয়, না ৰ মেটেৰিয়েল কেনেকুৱাকৈ আমি পাব পাৰোঁ, না তাৰে ওপৰতো থিয়ৰিজ আছে, লাইক আমি ইণ্ডাষ্ট্ৰিয়েল লোকেশ্যন থিয়ৰি আমি পাওঁ কিছুমান, লাইক কোনটো লোকেশ্যনত ইণ্ডাষ্ট্ৰি এটা ছেটআপ কৰাটো পাৰফেক্ট হ'ব, ঠিক আছে, প্ৰফিট ক'ত মেক্সিমাইজেশ্যন হ'ব, প্ৰফিট মেক্সিমাইজেশ্যন থিয়ৰি আছে, আমাৰ ইণ্ডাষ্ট্ৰিয়েল লোকেশ্যন থিয়ৰি আছে. চ' দেয়াৰ আৰ ডিফাৰেণ্ট থিয়ৰিজ যি আমি ইয়াৰে ভিতৰত ইণ্ডাষ্ট্ৰিয়েল জিঅ'গ্ৰাফিৰ ভিতৰত আমি পঢ়িব লাগে, ঠিক আছে. চ' ইণ্ডাষ্ট্ৰিয়েল জিঅ'গ্ৰাফিৰ লগতে আমি এইটোও চাব লাগিব ডেট ৱৰ্ল্ড লেভেলত আমাৰ ক'ত কি ইণ্ডাষ্ট্ৰি ছেটআপ আছে, লাইক শ্বিপ বিল্ডিং ইণ্ডাষ্ট্ৰি আমাৰ ক'ত আছে, ক'ত নাই, কিয় নাই, হা, থকা জেগাখিনি মানে লাইক আমি যদি আমেৰিকাত চাওঁ, আমেৰিকাত কি কি ইণ্ডাষ্ট্ৰি আছে, যদি আছে এটা এৰিয়াতে যদি বহুতকেইটা ইণ্ডাষ্ট্ৰি আছে, লাইক আইৰণ ষ্টীল ইণ্ডাষ্ট্ৰি আছে, অট'মোবাইল ইণ্ডাষ্ট্ৰি আছে, কিয় আছে, ৰিজনটো কি হয়. চ' সেইটো আমি জিঅ'গ্ৰাফিক পাৰ্চপেক্টিভ লৈ পিনে ষ্টাডি কৰিব লাগিব. ফাইন, নেক্সট ট্ৰেড এণ্ড ট্ৰান্সপৰ্ট জিঅ'গ্ৰাফি আহিল. ট্ৰেড এণ্ড ট্ৰান্সপৰ্ট জিঅ'গ্ৰাফিৰ আমি কিহৰ বিষয়ে পঢ়িম, ৰোডৱে, ৰেলৱে, এয়াৰৱে, ফাইন, আৰু তাতে আমি এটা জেগাৰ পৰা বেলেগ এটা জেগালৈকে আমি কানেক্ট কৰিবলৈ কি লাগিব, ফাইন. চ' ইয়াতে তোমাৰ কিছুমান আমাৰ ইণ্ডেক্স আমি ইউজ কৰোঁ, আলফা বিটা গামা ইণ্ডেক্স, ঠিক আছে. চ' সেইবিলাক আমি ষ্টাডি কৰোঁ. ট্ৰেড এণ্ড ট্ৰান্সপৰ্ট জিঅ'গ্ৰাফিৰ আৰু ডিফাৰেণ্ট মডেলছ আছে, কেনেকৈ ট্ৰেড মানে আমাৰ বাঢ়িলে, কম হ'ল, কিয় হ'ল, গ্ল'বেলাইজেশ্যন কি হয়, এইবিলাক গোটেইখিনি পাৰ্চপেক্টিভ আমি কিহত পাম, ট্ৰেড এণ্ড ট্ৰান্সপৰ্ট জিঅ'গ্ৰাফিত আমি পাম. ফাইন, নেক্সট ৰিচোৰ্চ জিঅ'গ্ৰাফি, লাইক ৰিচোৰ্চ জিঅ'গ্ৰাফিত আমি কি পাম, দেট কি কি লোকেশ্যনত কি কি ৰিচোৰ্চ পোৱা যায়, কিয় পোৱা যায়, ফাইন, যে এইটো লোকেশ্যনত এইটো ৰিচোৰ্চ পোৱা যায়, এইটো লোকেশ্যনত লাইক বক্সাইট পোৱা যায়, ইয়াতে কোল পোৱা যায়, ইয়াতে কপাৰ পোৱা যায়, কিয় পোৱা যায়, কিবা এটা ডেফিনিট ৰিজন থাকিব. এণ্ড মষ্ট অফ দ্য কেছেছ যিহেতু আমি জিঅ'গ্ৰাফি ষ্টাডি কৰিছোঁ ইয়াতে, চ' ইট হেজ টু বি ৰিলেটেড, হা, জিঅ'গ্ৰাফিৰ লগত তাৰ ৰিলেশ্যন থাকিব লাগিব, কাৰেক্ট. চ' সেই বস্তুটো আমি ইয়াতে ৰিচোৰ্চ জিঅ'গ্ৰাফি ষ্টাডি কৰিম. নেক্সট ৰিজনেল প্লেনিঙত কি আহিব, ডেট আমাৰ কাণ্ট্ৰি, হা, কাণ্ট্ৰিৰ যিটো প্লেনিং আছে, লাইক আমাৰ ষ্টেট প্লেনিং আছে, এইবিলাক কেনেকুৱাকৈ ডিফাৰেঞ্চিয়েট কৰে, কি কি তাত প্ৰচেছ আছে, কোনে কি ক্লাছিফিকেশ্যন দিছে, দেয়াৰ আৰ ডিফাৰেণ্ট মানে স্কলাৰ্ছ আছে, ৰাইট, যিয়ে মানে ক্লাছিফিকেশ্যন আমাক দি গৈছে. ত' সেইবিলাক ক্লাছিফিকেশ্যন কিহৰ ওপৰত হৈছে, কিয় হৈছে, সেইবিলাক আমি ৰিজনেল প্লেনিঙত ষ্টাডি কৰিব লাগিব. চ' ইয়াতে আমাৰ ছেটেলমেণ্ট জিঅ'গ্ৰাফি আছে. চ' এইখিনি এটা দিছ ইজ মানে একেলগে ইণ্টাৰলিংকড হৈ আছে. চ' আমি ইয়াত এটা মানে বক্সত ইয়াত কম্পাইল কৰিছোঁ. ফাইন, ছেটেলমেণ্ট জিঅ'গ্ৰাফি এণ্ড পপুলেশ্যন জিঅ'গ্ৰাফি চিমিলাৰলি এছ'চিয়েটেড, অ'কে. চ' ছেটেলমেণ্ট জিঅ'গ্ৰাফিত আমি কি ষ্টাডি কৰিম, ডিফাৰেণ্ট টাইপছ অফ মডেলছ অন ছেটেলমেণ্ট জিঅ'গ্ৰাফি, লাইক আৰ্বান জিঅ'গ্ৰাফিৰ ওপৰত বহুতকেইটা লাইক মডেলছ আছে.
সো আরবান জিওগ্রাফি কি হয়, হোয়াট আর ইটস টাইপ, আরবান সেটেলমেন্ট কি হয়, রুরাল সেটেলমেন্ট কি হয়, রুরাল সেটেলমেন্টৰ ডিফারেন্ট টাইপস আছে, সেটেল মানে ডিসপার্স আছে, নিউক্লিয়েটেড আছে, এইবিলাক কিহৰ ওপৰত ভেৰি কৰে, কি ক্ৰাইটেৰিয়া আছে তাৰে, ঠিক আছে। সো এইবিলাক আমি কিহত ষ্টাডি কৰিম, সেটেলমেন্ট জিওগ্ৰাফিত আমি ষ্টাডি কৰিম। নেক্সট আমাৰ আছে পপুলেশ্যন জিওগ্ৰাফি। পপুলেশ্যন জিওগ্ৰাফিত আমি কি ষ্টাডি কৰিম, যে আমাৰ ইণ্ডিয়াৰ ওভাৰঅল পপুলেশ্যনটোত কেনেকুৱা গ্ৰোথ হৈছে, ঠিক আছে, লাইক পপুলেশ্যন এক্সপ্লোজন যে হৈছে, কিয় মানে তাৰ কাৰণ কি আছে, নাও পপুলেশ্যনটো আমাৰ এতিয়া কেনেকুৱা, ষ্টেবল নে বাঢ়িছে নে কম হৈছে, ফাইন। আৰু বেছড অন ডেট আমি কি কৰিম, কিছুমান ষ্টেটিষ্টিক্স ষ্টাডি কৰোঁ, অ'কে, ডেট আমাৰ লাইক লিটাৰেচি ৰেট কিমান হয়, আমাৰ ৱৰ্ক ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেট কিমান হয়, ঠিক আছে, আমাৰ পপুলেশ্যন ডেঞ্চিটি কেনেকুৱা, ঠিক আছে। নাও পপুলেশ্যন কোনখন ডেঞ্চিটি ৱাইজ আমি চাব পাৰোঁ, ডেট কোনখন ডিষ্ট্ৰিক্ট বা চৰি কোনখন ষ্টেটত পপুলেশ্যন হাই আছে, ল' আছে, ফাইন। ৰিলেটেড টু ডেট আমি কি পঢ়িব পাৰোঁ, তাৰে ৱৰ্ক পাৰ্টিচিপেশ্যন, ছেক্স ৰেচিঅ', লিটাৰেচি ৰেট, এইবিলাক বস্তু আমি ইণ্টাৰলিংক কৰিব পাৰোঁ। আৰু সেই গোটেইখিনি আমাৰ কিহৰ ভিতৰত আহি যাব, সেটেলমেন্টেড পপুলেশ্যন জিওগ্ৰাফিৰ ভিতৰত আহি যাব। সো আল্টিমেটলি ইয়াতে পপুলেশ্যন জিওগ্ৰাফিত আমি সেন্সাছ কি এইবিলাকৰ কথা আমি ষ্টাডি কৰোঁ। বাৰ্থ ৰেট, ডেথ ৰেট, ইনফেণ্ট মৰ্টেলিটি ৰেট, ক্ৰুড বাৰ্থ ৰেট, ক্ৰুড ডেথ ৰেট, এইবিলাক কি হয়, হোৱাট আৰ দ্য মিনিং অফ দিছ টাৰ্মছ, এইবিলাক কুৱেশ্যনছো এক্সামত আহে। সো উই নিড টু ষ্টাডি অল অফ দিছ, অ'কে। সো জিঅ'গ্ৰাফিকেল থট, সো ইন জিঅ'গ্ৰাফিকেল থট দুটা পাৰ্ট আমাৰ ইনক্লুড হৈ আছে, ফিজিকেল জিঅ'গ্ৰাফি এণ্ড হিউমেন জিঅ'গ্ৰাফি। সো আমাৰ জিঅ'গ্ৰাফিকেল থটত লাইক আমি আমাৰ এনচিয়েণ্ট যিখিনি স্কলাৰ্ছ আছে সেইখিনি আমাক কি দি গৈছে, লাইক হোৱাট ৱে দেয়াৰ পাৰচেপশ্যনছ, অ'কে, ৰিগাৰ্ডিং জিঅ'গ্ৰাফি, তেতিয়া এনচিয়েণ্ট টাইমৰ কথা মই কৈ আছোঁ। আৰু ৰিচেণ্ট আমাৰ কি ট্ৰান্সফৰ্মেশ্যন হৈছে, কি চেঞ্জেছ হৈছে, মানে মিডল ক্লাছিক পিৰিয়ডত কি চেঞ্জেছ হৈছে। চ' ইয়াতে আমাৰ ফিজিকেল জিঅ'গ্ৰাফিৰ পৰাও আমি কি কৰোঁ, ইনক্লুড কৰোঁ, এণ্ড আমাৰ হিউমেন জিঅ'গ্ৰাফিৰ পৰাও আমাৰ কি আছে, ইনক্লুড হৈ আছে। ডিফাৰেণ্ট জিঅ'গ্ৰাফাৰ্ছ হেজ ডিফাৰেণ্ট থটছ, ৰাইট। চ' এইখিনি গোটেই আমি কিহত পঢ়োঁ, জিঅ'গ্ৰাফিকেল থটত পঢ়োঁ। নাও এতিয়া জিঅ'গ্ৰাফিকেল থট লাইক মানে কি পঢ়া যায়, চ' তাতে আমি কি পঢ়িম, লাইক আমাৰ পৃথিৱীখনৰ ষ্টাৰ্টিঙৰ ফেজটো কেনেকুৱা আছিল। উই অল ন' দেট শ্বেপ অফ আৰ্থ ইজ জিঅ'ইড, বাট আগৰ স্কলাৰ্ছবোৰে জানিছিলে নেকি, সিহঁতৰ লগততো ছেটেলাইটছ নাছিলে। চ' সিহঁতে কি কৰিছিলে, কিছুমান কেলকুলেশ্যন কৰিছিলে, অবজাৰভেশ্যন কৰিছিলে, কেনেকৈ কৰিছিলে, কি ইনষ্ট্ৰুমেণ্ট ইউজ কৰিছিলে। ত' তাতে আমি গ্ৰীক জিঅ'গ্ৰাফাৰ্ছৰ বিষয়ে পঢ়োঁ, ৰোমান জিঅ'গ্ৰাফাৰ্ছৰ বিষয়ে পঢ়োঁ, আৰব জিঅ'গ্ৰাফাৰ্ছৰ বিষয়ে পঢ়োঁ, ঠিক আছে, ইণ্ডিয়ান জিঅ'গ্ৰাফাৰ্ছৰ বিষয়ে পঢ়োঁ, চাইনিজ জিঅ'গ্ৰাফাৰ্ছৰ বিষয়ে পঢ়োঁ। চ' দেয়াৰ আৰ ডিফাৰেণ্ট টাইপছ অফ জিঅ'গ্ৰাফাৰ্ছ। আৰু সেইখিনি হ'ল আমাৰ এনচিয়েণ্ট জিঅ'গ্ৰাফাৰ্ছ। নেক্সট মিডিভিয়েল টাইপৰ, মানে ক্লাছিকেল পিৰিয়ডত আমি বিশেষ নাম ল'ব লাগিলে আলেকজেণ্ডাৰ ভন হাম্বল্ট এণ্ড কাৰ্ল ৰিটাৰৰ নাম আমি লওঁ, ঠিক আছে। নেক্সট তাৰে লগতে এছ'চিয়েটেড নেক্সট আমাৰ যিখিনি মানুহ আহিছে, লাইক ব্ৰিটিছ স্কুলছ অফ জিঅ'গ্ৰাফি, আমেৰিকান স্কুলছ অফ জিঅ'গ্ৰাফিৰ পৰা ডিফাৰেণ্ট স্কলাৰ্ছ আছে, কালচাৰেল লেণ্ডস্কেপৰ বিষয়ে কৈছে, ঠিক আছে, লেভেল চেৰেমৰ বিষয়ে কৈছে, দেয়াৰ আৰ ডিফাৰেণ্ট আইডিয়াছ, অ'কে। চ' এই গোটেইখিনি আমি এনকম্পাছ কৰোঁ কিহৰ ভিতৰত, লাইক জিঅ'গ্ৰাফিকেল থটৰ ভিতৰত আমি এনকম্পাছ কৰোঁ। চ' ইট ইজ আ ব্ৰড টপিক। চ' ইয়াতে আমি কি কৰিব লাগে, বহুত বেছি ডিটেইলত ষ্টাডি কৰিব লগা হয়, ফাইন। নেক্সট আমাৰ আছে ইণ্ডিয়ান জিঅ'গ্ৰাফি। চ' ইণ্ডিয়ান জিঅ'গ্ৰাফি ইজ আ ভেৰি, মানে নামতে সি বহুত বেছি এটা ডেফ ষ্টাডি হয়, বিকজ ইণ্ডিয়ান জিঅ'গ্ৰাফিৰো ইয়াতে পাৰ্ট আছে। পাৰ্ট বুলি ক'লে মই ইয়াতে ফিজিকেল যিখিনি পাৰ্ট আছে, ইয়াতে আমাৰ পলিটিকেল, মানে আমাৰ ফিজিকেল যিখিনি আমাৰ ডিষ্ট্ৰিবিউশ্যন আছে, লাইক হিমালয়া, নেক্সট আমাৰ গ্ৰেট প্লেইনছ, নেক্সট আমাৰ যিটো গ্ৰেট প্লেইনছ অফ ইণ্ডিয়া, মানে যিটো আমাৰ ইণ্ডাছ, ব্ৰহ্মপুত্ৰ এণ্ড গংগা নদীৰ প্লেইন যিটো হয়, সেইটো ফৰ্মেশ্যন। নেক্সট প্লেটিউ আছে, আমাৰ চেণ্ট্ৰেল হাইলেণ্ডছ আছে, ইষ্টাৰ্ণ ঘাট, ৱেষ্টাৰ্ণ ঘাটছ আছে, কোষ্টেল প্লেইনছ আছে। এই গোটেইখিনি ব্ৰড ডিভিজনছ, ফিজিকেল ডিভিজনছ অফ ইণ্ডিয়া আমি ইয়াত ষ্টাডি কৰোঁ। নেক্সট পলিটিকেল জিঅ'গ্ৰাফিত আমি ষ্টাডি কৰোঁ যে আমাৰ পলিটিক্সটো, মানে ইণ্ডিয়াৰ আমাৰ মানে পলিটিকেল বাউণ্ডেৰী কি হয়, ক'ত কি কানেক্টেড হৈ আছে, কিয় ডিফাৰেঞ্চিয়েট কৰে, ক'ত কি আছে, অ'কে। এইখিনি বস্তু আমি পলিটিকেল জিঅ'গ্ৰাফিত ষ্টাডি কৰোঁ। তাৰ লগতে আমি আৰু বহুত বস্তু ষ্টাডি কৰোঁ তাৰে মাজত, লাইক মেজৰ লেকছ ইন ইণ্ডিয়া, লেকছবোৰ ক'ত আছে, ৱাইল্ড লাইফ চেঞ্চুৰীজ ক'ত আছে, নেশ্যনেল পাৰ্কছ ক'ত আছে, ঠিক আছে। নাও ইণ্ডিয়ান ক্লাইমেটত আমি যদি ষ্টাডি কৰোঁ, মনচুনটো কিয় আমাৰ ইণ্ডিয়াত বহুত বেছি আমাৰ ইম্পৰ্টেণ্ট হয়, হোৱাট আৰ দ্য ৰিজনছ বিহাইণ্ড ইট, অ'কে। চ' সেইবিলাক আমি ষ্টাডি কৰোঁ। চ' ইণ্ডিয়ান জিঅ'গ্ৰাফি এটা বহুত বেছি হিউজ টপিক হয়, অ'কে। চ' তাতে আমি ৰিচৰ্চৰ কথাও পঢ়িব লাগে, অ'কে। তাতে আমি ভেজিটেশ্যন, ৱাইল্ড লাইফৰ কথাও পঢ়িব লাগে। ত' তাতে আমাৰ বেলেগ বেলেগ এছপেক্টছবোৰ সোমাই আছে ইণ্ডিয়ান জিঅ'গ্ৰাফি। চ' ৱেন ইউ উইল ষ্টাডি, ইউ উইল ন' ইন ডিটেইলছ, অ'কে। নেক্সট আছে আমাৰ কাৰ্ট'গ্ৰাফি, জিঅ' ইনফৰ্মেটিক্স এণ্ড ষ্টেটিষ্টিক্স। চ' এইটো আমি জিঅ'গ্ৰাফিক টেকনিক্সত ধৰোঁ, অ'কে। জিঅ'গ্ৰাফিক টেকনিক্সৰ ভিতৰত আমি এইটো ধৰোঁ। চ' তাতে কাৰ্ট'গ্ৰাফি, জিঅ' ইনফৰ্মেটিক্স আৰু ষ্টেটিষ্টিক্স আছে। নাও কাৰ্ট'গ্ৰাফি বুলি ক'লে মেপ মেকিং প্ৰচেছ, যিটো আমাৰ মেনুৱেলি হয়, অ'কে। চ' কাৰ্ট'গ্ৰাফিত আমি ডিফাৰেণ্ট টাইপছ অফ প্ৰজেকশ্যনছ পঢ়োঁ, কাৰেক্ট। ত' কাৰ্ট'গ্ৰাফিত আমাৰ প্ৰজেকশ্যনছবোৰ থাকিব। আফটাৰ ডেট আমাৰ কি থাকে, ডিফাৰেণ্ট টাইপছ অফ মেপ, অ'কে। লাইক ফটোপ্লেট মেপ কি হয়, স্কিমেটিক মেপ কি হয়, ফটোক্ৰমেটিক মেপ কি হয়, আইচ'প্লেট কি হয়, ফাইন। দেয়াৰ আৰ ডিফাৰেণ্ট টাইপছ অফ মেপছ, এইবিলাক আমি ষ্টাডি কৰিম। নেক্সট জিঅ' ইনফৰ্মেটিক্স, মানে যিটো আমাৰ এতিয়া মানে বহুত বেছি এটা
কি বুলি কয় চৰ্চিত টপিক ওকে GIS বুলি আমি কওঁ সো তাৰে জিঅ' ইনফৰমেটিক্সত আমাৰ কি পাৰ্টছ আছে লাইক ৰিমোট সেন্সিং আছে দ্যাট আমি ডাটা স্যাটেলাইটছে ডাটা কেনেকৈ এক্সট্ৰেক্ট কৰে তাৰে কি পাৰ্টছ আছে কি প্ৰসেছ আছে আমি সেইবিলাক ষ্টাডি কৰোঁ জিঅ' ইনফৰমেটিক্সত প্লাছ সেই ডাটা এক্সট্ৰেক্ট কৰাৰ পিছত সেইটো কেনেকুৱাকৈ ইউজ হয় GIS তাতে আছে GPS আছে এণ্ড ৰিমোট সেন্সিং তিনিটা পাৰ্ট ইনকৰ্পৰেট হৈ আছে ফাইন সো আমি তাতে ইনডেপথ ষ্টাডি কৰোঁ কোনটো স্যাটেলাইট কেতিয়া লঞ্চ হৈছিলে কি কৰিছিলে কেনেকুৱা ধৰণৰ ৰিজলিউশ্যন ইউজ কৰিছিলে কেনেকুৱা ধৰণৰ স্পেক্ট্ৰাম আছিলে ঠিক আছে তো এইবিলাক কিমান মিটাৰ ৰিজলিউশ্যন মানে কিমান ওপৰৰ পৰা আমি ফটো ল'লে আমি ক্লিয়াৰলি দেখিম কোনটো কেমেৰা কেনেকুৱাকৈ কেপচাৰ কৰে এইবিলাক গোটেই কথা আমি ষ্টাডি কৰিম জিঅ' ইনফৰমেটিক্সত দিছ এ ভেৰি ইণ্টাৰেষ্টিং টপিক নেক্সট আছে ষ্টেটিষ্টিক্স নাও ষ্টেটিষ্টিক্সত আমি কি ষ্টাডি কৰিম আমাৰ চেণ্ট্ৰেল টেণ্ডেঞ্চি ফাইন মিন মিডিয়ান মোড নেক্সট মেজাৰ্ছ অফ ডিছপাৰশ্যনত কি আছিলে কোৱাৰ্টাইল ডেভিয়েশ্যনছ নেক্সট ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন ৰেঞ্জ ওকে এইবিলাক আমি তাতে ষ্টাডি কৰোঁ কোফিচিয়েণ্ট অফ ভেৰিয়েশ্যন ষ্টেটিষ্টিক্সৰ বেলেগ আৰু টেকনিক্স আছে লাইক আমি কি কাই স্কুৱেৰ পেৰামেট্ৰিক নন পেৰামেট্ৰিক টেষ্ট এণ্ড অল সো এইবিলাক আমি ষ্টেটিষ্টিক্সত পাম সো দিছ ইজ দ্য অভাৰঅল চিলেবাছ সো ইন ডেপথ আমি এটা ডিটেইল আমি এটা পালোঁ ডেট আমি কি পঢ়িব লাগিব ফিজিকেল জিঅ'গ্ৰাফিত আমি আৰু পঢ়িব লগা কি থাকে জিঅ'মৰ্ফলজি মই ক'ব পাহৰি গ'লোঁ থিয়ৰিজ ডেভিছ পেংক থিয়ৰি ওকে ডেভিছে কি থিয়ৰি দিছিলে পেংকে কি থিয়ৰি দিছিলে মাউণ্টেইন বিল্ডিং থিয়ৰি কি হয় প্লেট টেকটনিক থিয়ৰি কি হয় সি ফ্ল'ৰ স্প্ৰেডিং মানে থিয়ৰিজ কি হয় এইবিলাক থিয়ৰি বহুত বেছি ইম্পৰ্টেণ্ট হয় ফাইন ত' থিয়ৰিজ এণ্ড মডেলছ আমি যদি বেলেগকৈ চাওঁ যে বহুত কেইটা থিয়ৰিজ এণ্ড মডেলছ পাবা তুমি লাইক জিঅ'মৰ্ফলজিৰ পৰা থিয়ৰি মডেল পাবা অচিনোগ্ৰাফিৰো পাবা ক্লাইমেটলজিৰো পাবা নেক্সট তোমাৰ ইণ্ডাষ্ট্ৰিয়েল জিঅ'গ্ৰাফি কালচাৰেল ছ'চিয়েল জিঅ'গ্ৰাফিৰ পাবা পলিটিকেল জিঅ'গ্ৰাফিৰ পাবা ছেটেলমেণ্ট জিঅ'গ্ৰাফিৰ আছে হা ত' এইবিলাক ডিফাৰেণ্ট টাইপছ অফ থিয়ৰিজবোৰ আছে ত' অভাৰঅল জিঅ'গ্ৰাফিটো মানে বহুত বেছি এটা ব্ৰড সাবজেক্ট তো ইয়াতে বহুত কেইটা ডাইমেনশ্যন আছে ওকে সো জিঅ'গ্ৰাফি মানে কি হয় আমাৰ লাইক হিষ্ট্ৰীৰ লগত কানেক্টেড হয় বেলেগ ছাবজেক্টছৰ লগতো কানেক্টেড হয় সো ইয়াৰ সেইকাৰণে আমি ষ্টাডিটো কি কৰিব লাগে ইন ডিটেইলছ কৰিব লগা হয় সো আই হোপ এইখিনি কথা তোমালোকে বুজি পাইছা সো হিউমেন জিঅ'গ্ৰাফি ফিজিকেল জিঅ'গ্ৰাফি আৰু অভাৰলেপিং ইয়াতে সেইকাৰণে ডিফাৰেঞ্চিয়েট কৰা হৈছে ডেট ফিজিকেল জিঅ'গ্ৰাফিৰ ভিতৰত আমাৰ মেইন এইকেইটা টপিক আহে ঠিক আছে জিঅ'মৰ্ফলজি ক্লাইমেটলজি অচিনোগ্ৰাফি এনভাইৰমেণ্টেল জিঅ'গ্ৰাফি বায়'জিঅ'গ্ৰাফি ছইল জিঅ'গ্ৰাফি আৰু ইয়াতে হিউমেন জিঅ'গ্ৰাফিৰ ভিতৰত আহিব ছ'চিয়েল কালচাৰেল পলিটিকেল এগ্ৰিকালচাৰেল ইণ্ডাষ্ট্ৰিয়েল ট্ৰেড এণ্ড ট্ৰান্সপৰ্ট ৰিচোৰ্চ এণ্ড ৰিজনেল settlement, population, and geographic thought under human geography. But geographical thought on our influence, physical geography plus human geography, আমি দুইটা study কৰো. Fine. আৰু ইয়াতে আমাৰ overlapping. That means কি like physical and human দুইটা overlap কৰি পিনে আমি Indian geography আমি পঢ়ো ইয়াতে cartography, geoinformatics, statistics এইবিলাক আমি ইয়াতে study কৰো in depth. I hope তোমালোকে এটা overview বা এটা picture পাই গৈছা that আমি কি পঢ়িব লাগে কি পঢ়িব নালাগে first paper হওক second paper হওক so this is all for today so I hope তোমালোকে এইটো ক্লাছৰ পৰা অলপ হলেও নলেজ পাইছা লাইক what is UGC NET আমি তাৰে কি স্টেপ ফলো কৰিব লাগে কেনেকুৱাকে ফৰ্ম ফিল আপ কৰিব লাগে কি আমাৰ ক্ৰাইটেৰিয়া আছে কি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে সাৰ্টিফিকেশন কেনেকৈ পায় ফাইন and overall syllabus for paper 1 and paper 2 so we had a detailed knowledge about it.